এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি 5 এপ্ৰিলৰ আছাম ট্ৰিবিউনৰ নিউজ মই ডিছকাছ কৰিবলৈ লৈছোঁ। প্ৰথম পেজত আছিল ডিলিমিটেশ্যন টু হেভ মেজৰ ইম্পেক্ট ইন লোকসভা পোলছ ইন আছাম, LS পোলছ ইন আছাম। এই আৰ্টিকলটোৰ লগত ৰিলেটেডকৈ আমি কেইটামান কথা জনা জৰুৰী, বিশেষকৈ প্ৰিলিমিনাৰীৰ কাৰণে। আৰু আমাৰ মেইনছৰ ক্ষেত্ৰত আমি কুৱেশ্যন ফেচ কৰিব পাৰোঁ যে ডিলিমিটেশ্যনৰ কাৰণে অসমৰ ওপৰত লোকসভা পোলৰ ওপৰত কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিছিল বা ডিলিমিটেশ্যনৰ কাৰণে কেনেকুৱা ধৰণৰ ইম্পেক্ট পৰিব পাৰে সেই ওপৰত কুৱেশ্যন মই প্ৰেক্টিছ কুৱেশ্যন প্ৰভাইড কৰিম। কিন্তু এতিয়া কথা হ'ল ডিলিমিটেশ্যন কি হয় আমি জানিব লাগিব। Delimitation means the process of fixing the number of seats and boundaries of territorial constituencies in each state for the Lok Sabha and Legislative Assembly. বিধানসভা আৰু লোকসভাৰ ক্ষেত্ৰত যিবিলাক আমাৰ সমষ্টি থাকে টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চি, তাৰ যি নাম্বাৰ অফ ছিটছ আৰু বাউণ্ডেৰী সেইটো ফিক্স কৰে প্ৰচেছ। এইটো এটা ফিক্সিং দ্য নাম্বাৰ অফ ছিটছ এণ্ড বাউণ্ডেৰীজ প্ৰচেছ বুলি ক'ব পাৰি আমি। আৰু ইয়াৰ লগতে ইট অলছ' ডিটাৰমাইন দ্য ছিট টু বি ৰিজাৰ্ভ ফৰ স্কিডিউল কাষ্ট এণ্ড স্কিডিউল ট্ৰাইবছ ইন দিছ হাউচেছ। গতিকে এইটো এটা এনেকুৱা ধৰণৰ প্ৰচেষ্টা হয় যাৰ জৰিয়তে আমাৰ SC আৰু STৰ কাৰণেও ছিট ৰিজাৰ্ভ কৰাৰ চেষ্টা কৰা হয়। এণ্ড দিছ ডিলিমিটেশ্যন প্ৰচেছ ইজ পাৰফৰ্ম বাই ডিলিমিটেশ্যন কমিশ্যন। এইটো আমি প্ৰিলিমিনাৰীৰ কাৰণে জনা জৰুৰী। আৰু এই কমিশ্যনটো কেইবাবাৰো গঠন হৈছে 52, 63, 73, 2000. First delimitation exercise was carried out by the President with the help of Election Commission in 1950-51. আমি যদি হিষ্ট্ৰী চাওঁ, the last delimitation exercise that changed the state-wise composition of the Lok Sabha was completed 1976, done on the basis of 1971 census. আমি অসমৰ ক্ষেত্ৰতো এই আৰ্টিকলটোৰ পৰা পঢ়িবলৈ পাম যে ডিলিমিটেশ্যনৰ কাৰণে আমাৰ কোন কোন অঞ্চলত কেনেকুৱা ধৰণৰ পৰিৱৰ্তন আহিছে। ডিলিমিটেশ্যনটো জেনেৰেলি পপুলেশ্যনৰ ওপৰত কনচিডাৰ কৰি কৰা হয়, কিন্তু তাতো এটা কথা আছে। আমি যদি কওঁ যে পপুলেশ্যনৰ ওপৰত নিৰ্ভৰ কৰি পপুলেশ্যন বৃদ্ধিৰ লগে লগে নাম্বাৰ অফ ছিটছ বাঢ়িব বুলি যদি আমি কওঁ, তেন্তে পপুলেশ্যন কণ্ট্ৰল মেজাৰটোৰ ক্ষেত্ৰত যথেষ্ট নিগেটিভ ইম্পেক্ট পৰিব। গতিকে সেই ক্ষেত্ৰত কিছু চেঞ্জেছ অনা হয়, আমি ইয়াতে পঢ়িবলৈ পাম। The Constitution of India mandates that the allocation of seats in এটা ৰেচিঅ' থাকিব লাগিব। Seats to population is close as possible to being equal across all states. গোটেই ষ্টেটবিলাকত যাতে পপুলেশ্যনৰ ছিটৰ যিটো ৰেচিঅ' সেই ৰেচিঅ'টো যাতে ছেইম থাকে সেইটোৰ ওপৰত গুৰুত্ব দিয়া হয়। আৰু তাৰ কাৰণে কনষ্টিটিউশ্যনে যিটো আমাৰ লোকসভাৰ ছিট, সেই লোকসভাৰ ছিট এল'কেশ্যনৰ যি মেণ্ডেট সেইটো ধৰণে দিছে। It is intended to ensure that each person's vote carries roughly the same weight regardless of which state they live in. গতিকে এজন ব্যক্তি বা এজন চিটিজেন যাৰ ভোটাধিকাৰ আছে, তেওঁৰ যাতে ভোটটো ছেইম হয়, তেওঁৰ ৱেইটটো অৰ্থাৎ ভোটতে যিকোনো ষ্টেটতে তেওঁ বাস কৰক ছেইম হ'ব লাগিব। সেই ক্ষেত্ৰত ডিলিমিটেশ্যনে হেল্প কৰে। কিন্তু দিছ প্ৰভিজন মিন দ্যাট ষ্টেটছ ডেট টুক লিটিল ইণ্টাৰেষ্ট ইন পপুলেশ্যন কণ্ট্ৰল। আৰু গতিকে এই প্ৰভিজনটোৰ এটা নিগেটিভ ইম্পেক্ট আছে। যিবিলাক ষ্টেট আছিল, এনেকুৱা ধৰণৰ ষ্টেট আছিল, যিবিলাক নহয় এনেকুৱা ধৰণৰ ষ্টেট আছিল যি পপুলেশ্যন কণ্ট্ৰলৰ যিখিনি ইণ্টাৰেষ্ট থাকিব লাগিছিলে এই ইণ্টাৰেষ্টটো কমি যায়। কাৰণ গ্ৰেটাৰ দ্য নাম্বাৰ অফ ছিটছ ইন পাৰ্লিয়ামেণ্ট, যাতে পপুলেশ্যন বৃদ্ধিৰ লগে লগে গ্ৰেটাৰ নাম্বাৰ অফ ছিটছ পোৱাৰ যি সম্ভাৱনা থাকে এইটো প্ৰচেছৰ জৰিয়তে। গতিকে লিটিল ইণ্টাৰেষ্ট দেখায়, পপুলেশ্যন কণ্ট্ৰল যিবিলাক মেজাৰ্ছ আছে সেইবিলাক ভালদৰে ইমপ্লিমেণ্ট নকৰে। গতিকে সেই যিটো কনচিকুৱেঞ্চ সেইটো এভইড কৰিবৰ কাৰণে কনষ্টিটিউশ্যন এমেণ্ড কৰা হয় 42nd এমেণ্ডমেণ্ট 1976, যাক আমি মিনি কনষ্টিটিউশ্যন বুলিও জানো। 42nd এমেণ্ডমেণ্ট এক্ট 1976ৰ জৰিয়তে বহু এমেণ্ডমেণ্ট অনা হৈছিল কনষ্টিটিউশ্যনত। গতিকে তাৰ জৰিয়তে ফ্ৰ'জ দ্য এল'কেশ্যন অফ ছিটছ ইন লোকসভা টু দ্য ষ্টেট এণ্ড দ্য ডিভিজন অফ ইচ ষ্টেট ইন টু টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চি টিল দ্য ইয়েৰ 2000 at the 1971 level. The 84th Amendment Act of 2001 empowered the government to undertake readjustment and rationalization of territorial constituency in the state on the basis of population figures of 1991. গতিকে 1991ৰ বেচিছত 84th Amendment Actৰ যি এমেণ্ডমেণ্ট হৈছিল তাৰ জৰিয়তে
ৰিএডজাষ্টমেণ্ট আৰু ৰেচনেলাইজেশ্যন কৰিবলৈ দিয়া হয় গভৰ্ণমেণ্টে আণ্ডাৰটেক কৰিছিল 87 এমেণ্ডমেণ্ট এক্টত কি কৰিছিল আমি চাওঁ প্ৰভাইডেড ফৰ দ্য ডিলিমিটেশ্যন অফ কনষ্টিটুৱেঞ্চি অন দ্য বেচিছ অন ওৱান চেঞ্চাছ নট 19 গতিকে প্ৰথম 1971ৰ যি চেঞ্চাছ আছিল তাৰ ওপৰত আছিল তাৰপৰা 91ৰ তাৰপৰা লাষ্টত ফাইনেলি 2001ৰ ওপৰত হয় However, this can be done without altering the number of seats allotted to each state in Lok Sabha. গতিকে সেইটো সেই ধৰণে কৰা হ'ব যি অলৰেডি চিট এলট কৰা আছিলে সেই এলট কৰা চিট চেঞ্জ নহ'ব উইদাউট অল্টাৰিং দ্য নাম্বাৰ গতিকে ছেম থাকিব যাতে পপুলেশ্যন কণ্ট্ৰল মেজাৰ্ছবিলাকো যাতে ষ্টেটে ইমপ্লিমেণ্ট কৰে একেবাৰে চিম্পল ৱেত যদি মই ক'ব যাওঁ আগৰ যিটো প্ৰভিজন আছিল তাৰ থ্ৰুৱেদি পপুলেশ্যন আৰু এলোকেশ্যন অফ চিট তাৰ ৰেচিঅ'টো যাতে ছেম থাকে তাৰ ওপৰত গুৰুত্ব দিয়া হয় হায়াৰ দ্য ৰেচিঅ' হায়াৰ দ্য পপুলেশ্যন হায়াৰ উইল বি দ্য নাম্বাৰ অফ চিটছ গতিকে সেই যি কনচিকুৱেঞ্চটো আছিল তাক আঁতৰাবৰ কাৰণে এমেণ্ডমেণ্ট কৰা হয় আৰু ফাইনেলি এনেকুৱা এটা প্ৰচিডিঅ'ৰ ইউজ কৰা হয় য'ত উইদাউট অল্টাৰিং দ্য নাম্বাৰ অফ চিটছ আমি ডিলিমিটেশ্যন কৰিব পৰা যাব কনষ্টিটিউশ্যনেল প্ৰভিজনছ Article 82 Delimitation Act after every census Parliament Delimitation Act enact koribo after every census Article 170 states also get divided into territorial constituencies as per delimitation gote significance ki thakibo representation or kotha thakibo delimitation ensures fair representation in Lok Sabha gotike delimitation or jorite eta fair representation poa jabo assemblies by adjusting the number of seats based on the population change jetu পপুলেশ্যন প্ৰতি বছৰে চেঞ্জ হৈ থাকে গতিকে ডিলিমিটেশ্যন এনেকুৱা এটা প্ৰচেষ্টা যাতে ষ্টেগনেণ্ট হৈ নাথাকে আৰু সকলোকে যাতে ৰিপ্ৰেজেণ্টেশ্যনৰ সুবিধা পায় তাৰ এটা ইয়াৰ ছিগনিফিকেঞ্চ হয় চ' দিছ ইজ ক্ৰুচিয়েল ফৰ আপহোল্ডিং দ্য ডেম'ক্ৰেটিক প্ৰিন্সিপল ওৱান চিটিজেন ওৱান ভোট ওৱান ভেলু গতিকে ইয়াৰ জৰিয়তে আমি এটা কনচেপ্ট পালোঁ যে ওৱান চিটিজেন ওৱান ভোট ওৱান ভেলুৰ এটা কনচেপ্ট ইয়াত গুৰুত্ব দিয়া হৈছে যাতে যি ষ্টেটতে নাথাকোঁ আজি মই আছোঁ ধৰি ললোঁ অসমত কাইলৈ মই বেলেগ এখন ষ্টেটত গ'লেও যাতে মোৰ যি ৱেট মোৰ ভোটৰ যিটো ৱেট সেইটো ছেম থাকিব লাগিব তাৰ নেক্সট আহিল ইকুইটিটো আমি শব্দটো জানিছোঁ যে বাই ৰিএডজাষ্টিং বাউণ্ডেৰিজ অফ টেৰিটৰিয়েল কনষ্টিটুৱেঞ্চি ডিলিমিটেশ্যন এইমছ টু এনচিয়ৰ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন অফ চিট হ'ব এমং ডিফাৰেণ্ট ৰিজন কনচিডাৰিং পপুলেশ্যন চিপছ পপুলেশ্যন যিহেতু সলনি হৈ থাকিব গতিকে ডিলিমিটেশ্যনৰ জৰিয়তে ইকুইটি অনা হয় ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন ৰিজাৰ্ভ চিট ফৰ SC ST অলৰেডি কৈছোঁ ফেডাৰেলিজিম আমি যিটো আমি কওঁ চেণ্টাৰ আৰু ষ্টেটৰ মাজত যি ছেপাৰেশ্যন ডিলিমিটেশ্যন ইম্পেক্টছ ফেডাৰেল প্ৰিন্সিপল বাই ইনফ্লুৱেঞ্চিং দ্য ডিষ্ট্ৰিবিউশ্যন অফ পলিটিকেল পাৱাৰ এমং ষ্টেট ইট ইজ এছেঞ্চিয়েল টু ষ্ট্ৰাইক এ বেলেঞ্চ বিটুইন পপুলেশ্যন বেছড ৰিপ্ৰেজেণ্টেশ্যন এণ্ড ফেডাৰেল কনচিডাৰেশ্যন টু মেইনটেইন হাৰমনি এমং ডাইভাৰ্ছ ৰিজন ডিলিমিটেশ্যনে আমাৰ যিটো ফেডাৰেল প্ৰিন্সিপল থাকে সেই ফেডাৰেল প্ৰিন্সিপলটো ইনফ্লুৱেঞ্চ কৰে কি ধৰণে দ্য ডিষ্ট্ৰিবিউশ্যন অফ পলিটিকেল পাৱাৰ এমং ষ্টেটছ বিভিন্ন ষ্টেটৰ মাজত যি পলিটিকেল পাৱাৰ অৰ্থাৎ নাম্বাৰ অফ চিট যিটো এলট কৰে সেইটো চেঞ্জ হৈ থাকে ডিলিমিটেশ্যনৰ জৰিয়তে ইয়াৰ জৰিয়তে এটা পাৰফেক্ট বেলেঞ্চ হয় বিটুইন পপুলেশ্যন বেছড ৰিপ্ৰেজেণ্টেশ্যন এণ্ড ফেডাৰেল কনচিডাৰেশ্যন লাষ্টলি পপুলেশ্যন কণ্ট্ৰল মেজাৰ হিষ্ট্ৰিকেলি দ্য ফ্ৰিজিং অফ চিট বেছড অন 1971 census aim to incentivize population control গতিকে 1971ৰ চেঞ্চাছটো ফ্ৰিজ কৰা হৈছিল ফ্ৰিজ ইন দ্য চেন্স তাৰ ওপৰত বেছ কৰি চিট এলট কৰা হৈছিল এতিয়া আমি আগৰ কনচেপ্টৰ মতে যদি আমি ভাবোঁ যে পপুলেশ্যন বৃদ্ধি পাই গৈছে চেঞ্চাছ হ'ব পপুলেশ্যন বৃদ্ধি পাব ধৰি লওঁ 1991ৰ চেঞ্চাছ তাতো ডেফিনেটলি মানুহৰ সংখ্যা বাঢ়িব কিন্তু আমি যদি 1971ৰ ওপৰত বেছ কৰি পেলাই আমি চিট এল'কেট কৰোঁ ডেফিনেটলি তেতিয়া একো লাভ নহ'ব পপুলেশ্যন বঢ়াৰ ক্ষেত্ৰতো লাভ নহ'ব গতিকে পপুলেশ্যনটো অবভিয়াছলি কণ্ট্ৰল কৰিব চাব কাৰণ হায়াৰ দ্য পপুলেশ্যন লোৱাৰ উইল দ্য ৰেচিঅ' কাৰণ নাম্বাৰ অফ চিট ছেম থাকিব গতিকে তেনেকুৱা ধৰণৰ এটা কনচেপ্ট ডেভেলপ হৈছিল গতিকে এইটো কয় যে ফ্ৰিজিং দ্য চিটছ অফ বেছড অন 1971 এইম টু ডিচেণ্টিভাইজ পপুলেশ্যন কণ্ট্ৰল মেজাৰ্ছ নেক্সট আহিল হেৰিটৰিয়েজ আনআৰ্থ কালি যিটো আমি পঢ়িছিলোঁ ডিমা হাছাওৰ যি জাৰ পোৱা গৈছে মনলিথিক জাৰ অফ মনলিথিক ইৰা তাৰ বিষয়ে ইয়াত আছে ডিস্কভাৰী অফ ষ্ট'ন মনলিথছ এণ্ড আৰ্টিফেক্টছ ইন ডিমা হাছাও মোৰ ষ্টাডি ৰিচাৰ্চ এণ্ড এক্সপ্ল'ৰেশ্যন অফ আনআৰ্ডিং দ্য পাষ্ট হেৰিটেজ জৰুৰী হয় প্ৰপাৰ প্ৰিজাৰ্ভেশ্যন লাগিব প্ৰটেকশ্যন অফ দিছ ইনভেলুৱেবল ৱেল্থ ইন
আদাৰ ইম্পাৰেটিভ ডাইভাৰ্ছ টুৰিজিম এট্ৰেকশ্যন গতিকে এনেকুৱা ধৰণৰ বস্তুবোৰ যদি আমাৰ পোৱা যায় তেতিয়াহ'লে আমাৰ কাৰণে ভাল ই এটা টুৰিজিমৰ কাৰণে এটা বেনিফিট হ'ব পাৰে টুৰিষ্ট এট্ৰেকশ্যন আহিব পাৰে গতিকে এইটো খুব জৰুৰী ইয়াত লিখিছে 18th century ডিমাছা কছাৰী কিংডম খাছপুৰ ৰাজাবাৰী নিয়াৰ শিলচৰ ইন কাছাৰ ষ্টেট গভৰ্ণমেণ্ট ডিচাইডেড টু প্ৰিজাৰ্ভ The Kosari kingdom flourished in the present-day Barak Valley region and the district Kasar Dimaso in particular harbor an astounding archaeological wealth which, aside from shedding light on the various facets of kingdom, can easily be converted to ideal tourism. গতিকে আমাৰ 18th century যি ডিমাছা কছাৰী কিংডম আছে যিটো খাছপুৰ ৰাজাবাৰী শিলচৰৰ ওচৰৰ কাছাৰ ডিষ্ট্ৰিক্টৰ হয় গতিকে ইয়াকো আমি এটা ভাল টুৰিজিম ডেষ্টিনেশ্যনলৈ কনভাৰ্ট কৰিব পাৰোঁ সেই বিষয়ে ইয়াত ধুনীয়াকৈ লিখিছে খুব সৰু এটা আৰ্টিকল হয় আৰু ইয়াত কৈছে যে নেগলেক্টিং আৱাৰ হিষ্ট্ৰী আমাৰ যিটো ইতিহাসটো নেগলেক্ট কৰা বা আমাৰ যি হেৰিটেজ যিবিলাক ঐতিহ্যমণ্ডিত বস্তু সেইবিলাকক নেগলেক্ট কৰাটো আমাৰ ষ্টেটৰ এটা ট্ৰেণ্ড হয় গতিকে আমি সেইবিলাকক সদায় প্ৰিজাৰ্ভ কৰিব লাগিব প্ৰটেক্ট কৰিব লাগিব আৰু যাতে টুৰিজিম ছেক্টৰৰ কাৰণে আমি এটা এট্ৰেকশ্যনৰ পাৰ্ট হিচাপে আমি তাক ব্যৱহাৰ কৰিলে ডেফিনেটলি আমাৰ অসম ইকনমিকেলি গ্ৰ' কৰিব পাৰিব টুৰিজিম ছেক্টৰটো ডেভেলপ হ'ব হেৰিটেজ এণ্ড কালচাৰ এমং দ্য মেজৰ কম্পনেণ্টছ অফ টুৰিজিম সেইটোৰ বিষয়ে লিখিছে নেক্সট আহিলে কুৱেক লেচন এইটো মই জাষ্ট ইয়াত কপি পেষ্টটো দিছোঁ কাৰণ ইয়াৰ পৰা একজেক্টলি মই কিবা পইণ্ট দিব লগা নাই গতিকে মই মাজে মাজে এনেকৈ দিম য'ত ডেফিনেটলি মই কোনো ধৰণৰ পইণ্ট যদি নাথাকে কিন্তু আৰ্টিকলটো পঢ়িব লগা থাকে তেন্তে মই আপোনালোকক এনেকৈ কৈ যাম ইয়াত আমাৰ যিটো টাইৱানৰ আৰ্থকুৱেকৰ কথা কালি মই লিখিছিলোঁ তাৰ বিষয়ে লিখিছে কেনেকুৱা ধৰণৰ কি ধৰণৰ মেগনিটিউডত হৈছিল বা আগতেও কি ধৰণৰ আৰ্থকুৱেক ক'ত হৈছিল সেই বিষয়ে লিখিছে আৰু লাষ্টৰ এটা চেণ্টেঞ্চ আছে সেইকাৰণে মই এইটো জৰুৰী বুলি ভাবোঁ আপোনালোকে পঢ়িব যিহেতু আমাৰ নৰ্থ ইষ্টটো কুৱেক প্ৰ'ন ৰিজন হয় এটা জ'ন 5 হয় আৰু তাৰ আছামো যিহেতু আমাৰ নৰ্থ ইষ্টৰ অংশ গতিকে আমি টাইৱানৰ বা আন যিবিলাক আৰ্থকুৱেক হৈছে তাৰ পৰা আমি শিকিব লগা বহুত আছে আমি কনষ্ট্ৰাকশ্যনৰ ক্ষেত্ৰত হওক বা আমি বিল্ডিং কনষ্ট্ৰাকশ্যন ব্ৰিজ কনষ্ট্ৰাকশ্যন এইবিলাকৰ ওপৰতে হওক আমি কি ধৰণে আমি আৰ্থকুৱেকৰ পৰা ইয়াক বচাই ৰাখিব পাৰোঁ কেনেকুৱা ধৰণৰ আমাক ৰিচাৰ্চ এনালাইচিছ ট্ৰেইনিং লাগিব সেই বিষয়ে আমি বহু কথা শিকিব লগা আছে গতিকে ইয়াত দিছে There is a lesson to be learned from this by authorities responsible for the growth and monitoring of urban areas in quake-prone region like Assam. It would be salutary to remember the terrible earthquake. গতিকে এইটো এটা খুব জৰুৰী 1950 আৰ্থকুৱেক আমি শুনিছোঁ সদায় আনৰ মুখত গতিকে অসমতো তেনেকুৱা ধৰণৰ আৰ্থকুৱেক হৈ গৈছে আৰু আপোনালোকে যেতিয়া আৰ্বান এডমিনিষ্ট্ৰেটিভ অফিচাৰ হিচাপে আপোনালোকে জইন কৰিব ইন ফিউচাৰ গতিকে তেতিয়া আপোনালোকৰ বিভিন্ন আৰ্বান প্লেনিঙৰ ক্ষেত্ৰত ঘৰবোৰ কেনেকৈ কনষ্ট্ৰাক্ট কৰিব লাগে বা টাউন প্লেনিং কেনেকুৱা হ'ব লাগে সেই বিষয়ে আপোনালোকে ট্ৰেইনিঙত পাব গতিকে ই এটা খুব গুৰুত্বপূৰ্ণ হয় বা ইউ কেন ফেচ কুৱেশ্যন ইন ইণ্টাৰভিউ আমি কি ধৰণে ভূমিকম্পৰ লগত আমি মিটিগেট কৰিব পাৰিম বা আমি ভূমিকম্প কেনেকৈ মিটিগেট কৰিব পাৰিম আমি ভূমিকম্পৰ পৰা বাচিবলৈ আমি কি মেজাৰ্ছ ল'ব লাগে মেইনছত কুৱেশ্যন আহিব পাৰে মই এটা কুৱেশ্যন আপোনালোকক দিছিলোঁ আৰ্থকুৱেকৰ ওপৰত যি গোটেই ৱৰ্ল্ডত যি আৰ্থকুৱেক ডিষ্ট্ৰিবিউশ্যন আছে সেই বিষয়ে আপোনাক সুধিব পাৰে বা আৰ্থকুৱেকৰ পৰা আমি কেনেদৰে আমাৰ মানুহক এৱেৰ কৰিব পাৰোঁ সেই কথাখিনিও আপোনালোকৰ কুৱেশ্যন হ'ব পাৰে নেক্সট আহিল আনলিচিং দ্য পাৱাৰ অফ প্লাজমা ইয়াত বিশেষ জৰুৰী মানে মই লিখিব লগা নাই কিন্তু আৰ্টিকলটো মই নলেজ কনচেপ্ট বা জানিবৰ কাৰণে জৰুৰী বুলি ভাবোঁ কাৰণ ইয়াত প্ৰথম যিটো বাক্য আছে এইটো প্লাজমা প্ৰপালশ্যন ইজ এন এডভান্স স্পেচ প্ৰপালশ্যন টেকন'লজি ডেট এমপ্লয়জ গতিকে এই প্ৰথমটোৰ পৰা আমি প্ৰিলিমিনাৰী কুৱেশ্যনো পাব পাৰোঁ যে প্লাজমা প্ৰপালশ্যন মানে কি সেই কথাটো আমি চাব লাগিব ইয়াত দিয়া আছে ডেট এমপ্লয়জ চাইনাছ গেছ অৰ প্লাজমা টু জেনেৰেট থ্ৰাষ্ট গতিকে এইটো আৰ্টিকল মই পঢ়ি নাযাওঁ এইটো আপোনালোকে পঢ়িব ইয়াত প্লাজমা প্ৰপালশ্যন এটা কনচেপ্ট ইয়াত দিয়া আছে ছায়েন্সৰ এটা কনচেপ্ট হয় ছায়েন্স বেছড গতিকে পঢ়ি চোৱাটো জৰুৰী নেক্সট আহিল আছাম টুৰিজিম নিডছ টোটেল মেক অভাৰ অসম টুৰিজিমৰ ওপৰত আছে মাত্ৰ 3টা বাক্য লিখিছোঁ এইকাৰণে ইয়াত দিয়া আছে যে 60 বছৰ হ'ল অসম টুৰিজিম মডাৰ্ণ আছাম টুৰিজিমৰ কথা কৈছে আছাম টুৰিজিমটো 60 বছৰতকৈ বেছি পুৰণা কিন্তু মডাৰ্ণ যিটো হৈছে চ' ডিপাৰ্টমেণ্ট টুৰিজিম ষ্টাৰ্ট হৈছিল 1958ত
ফাৰ্ষ্ট টুৰিজিম মিনিষ্টাৰ আছিল দেৱকান্ত বৰুৱা দেন অনলি মিন টু ভিজিট। তেতিয়া সময়ত মানে অসমৰ টুৰিজিম বুলি ক'লে হয় শ্বিলঙত গৈ মানুহে অসম বুলি কৈ চেৰাপুঞ্জীৰ কথাও লিখিছে, কিন্তু চেৰাপুঞ্জী মেঘালয় হয়। চেৰাপুঞ্জী ফুৰা নাইবা কাজিৰঙা চোৱা, এই দুটাই কনচেপ্ট আছিল নৰ্থ ইষ্টৰ। কিন্তু 1964ত নতুন এটা দিনৰ আৰম্ভ হয়। সেই নতুন দিনটো কেনেকৈ আৰম্ভ হৈছে এই আৰ্টিকুলটোত সবিশেষ দিয়া আছে। কিন্তু আৰ্টিকুলটোৰ পৰা যদি মই পইণ্ট ৱাইজ ক'ব যাওঁ, তেন্তে ইয়াত মই পইণ্ট ৱাইজ লিখিব লগা বিশেষ আছে যদিও ইম্পচিবল হয় বিকজ অফ লেক অফ টাইম। কিন্তু মই ভাবোঁ যে অভাৰঅল আৰ্টিকুলটো এটা নলেজ আপোনালোকে পাব, তাৰ কাৰণে আপোনালোকে নিজেই পঢ়িব। কাৰণ ইয়াত পইণ্ট ৱাইজ লিখিব লগাকৈ নাই, কিন্তু কাহিনী টাইপত দিয়া আছে। যেনেকৈ ধৰক আগৰ সময়ত ষ্টাৰ্টিঙত যিটো কি বনাইছিলে, পল' গ্ৰাউণ্ড ক'ত বনাইছিলে, শ্বিলঙত বনাইছিলে। তাৰপৰা বনশ্ৰী লজ, বিভিন্ন হোটেল ৰেষ্টুৰেণ্ট বনাইছিলে, ক'ত বনাইছিলে তেনেকৈ দিয়া আছে। তাৰপৰা ইয়াত দিয়া আছে যে আমাৰ অসমত ফুৰিব লগা কি ঠাই আছে, সেই ঠাইৰ ওচৰে পাঁজৰে আমি কি ধৰণৰ ফেচিলিটি প্ৰভাইড কৰিছোঁ, একোমোডেশ্যনৰ পৰা ধৰি ট্ৰেভেলছৰ পৰা ধৰি বাছ ছাৰ্ভিচৰ পৰা ধৰি কি ধৰণৰ আছে। গতিকে ইয়াৰ পৰা মুখস্থ কৰিব লগাও কথা নাই, কিন্তু আপোনালোকে কেৱল মাত্ৰ জানিবৰ কাৰণে আৰ্টিকুলটো এভইড নকৰিব, পঢ়িব। আৰু এই আৰ্টিকুলটোৰ পৰা কিছুমান কথা আমি জানিব পাৰিম যে এটা টুৰিজিম ছেক্টৰ ডেভেলপ হ'বৰ কাৰণে বা গ্ৰ' কৰিবৰ কাৰণে আমাক কি লাগে। আমি কোনোবা এটা আৰ্টিকুলত পঢ়িছিলোঁ যে টুৰিজিম ছেক্টৰ তেতিয়াহে ডেভেলপ হ'ব যদিহে সেই টুৰিজিমটো ধৰক আজি কাজিৰঙাৰ আশে পাশে থাকিবৰ কাৰণে উপযুক্ত সুবিধা, মানুহ থকাৰ কাৰণে ছেফ আৰু প্ৰপাৰ লজিং ফেচিলিটি থাকিব লাগিব, খাদ্যৰ প্ৰকৃত যোগান থাকিব লাগিব, ৰোড কানেক্টিভিটি লাগিব, এনেকুৱা ধৰণৰ গোটেই কথাখিনি হয়। গতিকে অসম চৰকাৰে বিভিন্ন সময়ত বিভিন্ন কাম কৰিছে, প্ৰাইভেট হওক বা পাব্লিকলি হওক। গতিকে সেই বিষয়ে ইয়াত লিখা আছে। লাষ্টৰ পেৰাগ্ৰাফটো অকণমান চাই দিছোঁ। টুৰিজিম ইন আছাম হেজ নেভাৰ টেকেন অফ দ্য ডিজায়াৰ্ড ৱে। অৰ্থাৎ অসমত টুৰিজিম যি ধৰণে আকাংক্ষিত ৰূপত হ'ব লাগিছিল সেইধৰণে হোৱা নাই। তাৰ পটেঞ্চিয়েলিটি থকাৰ পিছতো কিন্তু সেইধৰণে গ্ৰ' কৰা নাই। ইয়াত দিছে যে আছাম হেজ টু জেনেৰেট 10% অফ ইটছ GSDP ফ্ৰম টুৰিজিম। গতিকে যিটো আমাৰ গ্ৰছ ষ্টেট ডমেষ্টিক প্ৰডাক্ট, তাৰ যি 10% যদি আমি অসম টুৰিজিমৰ পৰা আনিব পাৰোঁ, তেন্তে সি আমাৰ কাৰণে এটা পজিটিভ চাইন হ'ব। সেই বিষয়ে লিখিছে। গতিকে এই আৰ্টিকুলটো আপোনালোকে পঢ়িব। আজি অভাৰঅল পেপাৰখনত মই পইণ্ট দিব লগা প্ৰথমটোৱে আছিল যিটো মই দিলোঁ ডিলিমিটেশ্যনৰ কথা। ডিলিমিটেশ্যনৰ কথাটো কেৱল অসমৰ পাৰ্চপেক্টিভত লিখিছে, পলিটিকেল নিউজৰ নিচিনাই হয়। কিন্তু আমি ডিলিমিটেশ্যন কি হয় মেইনছৰ কাৰণেও জনা জৰুৰী, প্ৰিলিমিনাৰীৰ কাৰণেও জনা জৰুৰী। নেক্সট আহিল আৰ্থকুৱেক হওক, ভলকেনো হওক, এই গোটেইখিনি আপোনালোকে পঢ়িব লাগিব। নেক্সট আহিব হেৰিটেজ আৰ্নহাৰ্টৰ কথা পঢ়িলোঁ, আনলেচিং দ্য পাৱাৰ অফ প্লাজমা। গতিকে লাষ্টত মই এটাই ক'ম যে যদিও মই আজি 3টামান আৰ্টিকুলৰ নোট প্ৰভাইড কৰা নাই, তাত নোট প্ৰভাইড কৰাৰ পচিবিলিটিও নাই আৰু জৰুৰী বুলিও নাভাবোঁ। কিন্তু আৰ্টিকুলকেইটা আপোনালোকে এভইড নকৰিব, সেইকেইটা আপোনালোকে নিজেই পঢ়ক। আৰু যিসকলে আছাম ট্ৰিবিউন পেপাৰখন হাৰ্ড কপি হওক বা ছফ্ট কপি লোৱা নাই, তেওঁলোকক মই বাৰে বাৰে ক'ম যে নিউজ পেপাৰখন আপুনি নিজেই পঢ়িব। কেৱল মাত্ৰ এনালাইচিছটো চালেই নহয়, নিউজ পেপাৰখন পঢ়াৰ এটা অভ্যাস কৰক। যেতিয়া নিজেই পঢ়িব, নিজেই কথাবোৰ বুজিব, আৰু তাৰ পাছত যেতিয়া এনালাইচিছবোৰ চাব, তেন্তে আপোনাৰ বুজাটো সহজ হ'ব আৰু মনত ৰখাত সুবিধা হ'ব। গতিকে আজিৰ ভিডিঅ'টো ইমানতে ৰাখিছোঁ। অহাকালিলৈ মই এছপিৰেশ্যনেল ডিষ্ট্ৰিক্ট প্ৰগ্ৰেম ভিডিঅ'টো আগবঢ়াম আৰু ইথিক্সৰ আজি পাৰ্ট 3 লগতে অহাকালিলৈ নিউজ পেপাৰ এনালাইচিছো আগবঢ়াম। গতিকে পঢ়ি থাকক। যিসকলে পোনপ্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাইছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। অলৱেজ আই শ্বেল বি ইন কণ্টেক্ট উইথ ইউ। মই মোৰ ভিডিঅ'ৰ থ্ৰুৱেদি আপোনালোকক প্ৰত্যেকটো কথা বুজাই যাব চেষ্টা কৰিম, যিকোনো টপিক, ইকনমিক্স হওক, পলিটি হওক। মই সময় সাপেক্ষে গোটেই প্ৰচেষ্টাটো আগবঢ়াইছোঁ। যিসকলে 25ৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে, আৰু যিসকলে মেইনছ দিব জুন মাহ বা জুলাই মাহত হ'ব লগা, তাৰ কাৰণে মই চেষ্টা কৰিম যিখিনি ইম্পৰ্টেণ্ট টপিক সেইখিনি আনিবৰ কাৰণে চেষ্টা কৰিম। আজিলৈ ৰাখিছোঁ। গুড নাইট।